লক্ষীপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু উৎসৱ পালন সমিতি যিটো উদ্যোগত এনেদৰে খুব সুন্দৰভাৱে যিটো বিহু ইয়াতে প্ৰশিক্ষণ প্ৰদান কৰা হৈছে ডিব্ৰুগড় পৰা অংকিতা কোঁৱৰে এই শতাধিক নাচনীক যিহেতু বিহুৰ সম্পূৰ্ণ ভংগীমা প্ৰদান কৰিছে আমি যিহেতু প্ৰশিক্ষকগৰাকীক কাষলৈ যাবলৈ চেষ্টা কৰিম কি ক'ব যিহেতু আপুনি অকণমান এফালে আহিব কি ক'ব ইয়াত সুন্দৰভাৱে যিটো নাচৰ বিহু নাচৰ প্ৰশিক্ষণ প্ৰদান কৰিছে আপুনি কেনেধৰণে থকা প্ৰশিক্ষণ এতিয়া বৰ্তমানলৈকে আগবঢ়াই গৈছে হয় নমস্কাৰ পোনপ্ৰথমে নিউজ 18 অসমৰ নিউজ চেনেলৰ
মই আগন্তুক ৰঙালী বিহুৰ হিয়া ভৰা উলহ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। হয়, লক্ষীপথাৰ কেন্দ্ৰীয় ৰঙালী বিহু উদযাপন সমিতিৰ তৰফৰ পৰা এই পোনপ্ৰথমবাৰৰ বাবে এই লক্ষীপথাৰ অঞ্চলত যি এই বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা আয়োজন কৰা হৈছে তাতে মই উপস্থিত হৈ নিশ্চয় আনন্দিত উপভোগ কৰিছোঁ। আৰু ইয়াত আপোনালোকে দেখিছে 100ৰো শতাধিক ইয়াতে নাচনী আৰু ঢুলীয়া ইয়াত উপস্থিত হৈছেহি, শিকিছে যিখিনি পাৰোঁ আমি আমাৰ ফালৰ পৰা দিব বিচাৰিছোঁ। আৰু ইয়াতে মোৰ লগত ঢোলত সংগত কৰিছে উজ্জ্বল হেনচোৱা, তেখেতকো ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এনেধৰণে সহায় কৰাৰ বাবে। আৰু সদৌ শেষত মোৰ এই ল'ৰা ছোৱালীসকললৈ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ। ধন্যবাদ।